মাংস ভাজিছে আর হবই আমার ঋষিক খাবাই দিব বলে মাংস ভাজা আর জোর কাষত বই বই মাংস ভাজা খাওয়ার জুটিয়ে বেলে হয় না খুড়িমা বেশি ভালো লাগে আর উরুকার দিনে ইঙ্গে খড়ি যা ভালো লাগে না খুড়িমা সিদিনার দিনটা বিরাট ভালো লাগে গ্যাসত রান্ধি খা উরুকা ভাল লাগে মজা আনল গে মাংস খাওয়া আমার বাতিয়া বাজাতে পিড়ে জানছি কি খাবার দিনু চিকেন দা দিছি খা চিকেন খা এফালে আমার খুড়িমাই কথা কবা কিয় পারা নাই জানে না খুড়িমাই মুখত তামোল ভরে লৈছে পুরা ইমাই তামোলৰ জুতি লৈ লৈ মাংস ৰান্ধি ৰান্ধিছে তাম খুড়িমাই মাংসর কালারটা কিন্তু বহুত ধুনিয়া আছে কিন্তু খাবা বা কি হয় আর হয়তো ডাঙা পাইছো না আর বনা খুঁড়ি মা খাবাও ভালো মাংস কালার তো ভালো ঠিক আছে খাবা ভালো করে নাই ভালো না রাতে এসে এসে বানাইছি নালগে পানি দিব অলপমান দিব না এইফালে আমার পুরা ভাত খাবার কারণে হলসু এইফালে আমার দাদাই খাইয়ে আছে ভাত এতো কাই খাবো এতো কাই খাবো ঋষি খাবো ন আমার ঋষি ঋষি ভাত এই আর মাংস ভাজা খাই না ইটাক লাগি এইফালে আমার ঋষির মাংস তারপরে ঋষিক মাছের আঞ্জা দেওয়া নাই হবো আঞ্জা হবো দেহা লাগলি লবা দে হবো খুড়িমা ঋষির ভাবত দেহা হবো এইফালে মোর মাছ মাছ ভাজা বাঙনা ভাজা এই কি খুড়িমা বুট বটা না এই বুটর গুড়া হানা আর এইফালে মাংস এই মাংসর কালারটো চক দাদা এইফালে চাই দি মরিকাক চিকেন দিছা মরম ঋষি ঋষি মাংস ভাজা এই খুড়িমা কালি লাগ খাবা দেখাই দেখাই দে এতিয়া যাব লৈছোঁ মই বজাৰত মাৰ লগত বজাৰত যাম মায়ে ওলাই আছে তাৰমানে দুটামান ব্লাউজ চিলাই কৰিব আছে চিলাই কৰা হোৱা নাই সেইকাৰণে মাৰ লগত যাওঁ বজাৰত ব্লাউজকেইটা চিলাব দি আহোঁ আৰু অলপ কাম আছে বজাৰত সেইকেইটাও কৰি আহোঁ গতিকে ভিডিঅ'টো চাই থাকিব আৰু এটা কাপোৰৰ দোকানত সোমালোঁ মই এটা ব্লাউজৰ কাপোৰ কিনিবৰ কাৰণে আৰু এটা বগা ব্লাউজৰ কাপোৰ ল'লোঁ চিলাব দিব লাগিব যাতে একেলগে আজিয়ে কামখিনি কৰি যাম নহ'লে দুদিন দুদিন বজাৰত অহা নহয় আৰু যিহেতু হাজবেণ্ডো নাই আৰু অহা লগো নাই আজি মাৰ লগত আহিছোঁ যেতিয়া গোটেই কামখিনি বজাৰত আজি কৰিম মাৰ কাৰণে হাৱাই চেণ্ডেল চাব আহিলোঁ কিন্তু মাৰ ভৰিখন ডাঙৰ সেইকাৰণে চেণ্ডেল কিনা নহ'ল বেলেগ এখন লগত আৰু সোমাব লাগিব আমি বজাৰৰ পৰা আহিলোঁ আৰু হবাৰখলাখনক চাওক ইমান মাটি দিছে মাটি দি অসহ কৰিলে কাৰণ বানপানীত বহুত পানী হয় হবাৰখলাখনত আৰু মন্দিৰৰো বহুত ক্ষতি হয় বানপানী হ'লে সেইকাৰণে এইবাৰ ৰাইজৰ পৰা মাটি দিছে যাই যিমান পাৰে সেই ট্ৰেক্টৰ দিছে মাটি সাধ্য অনুযায়ী এইবাৰ আৰু বানপানী নহয় আৰু আমাৰ হবাৰখলাখনত ইটাৰ পৰা আৰু হবাৰখলাখনত পানী নহ'ব লাগে কাৰণ বহুত অসহ কৰিছে ইয়াৰ ফালে মাটি দিছে হবাৰখলাখনত আৰু সভাও আহিলে সৰ্থেবাৰীৰ বেছিদিন নাই আৰু ডেৰমাহমান আছে নেকি মাঘৰ হ'ব এইবাৰ মাঘৰ লাষ্টৰ হ'ব এইফালে মাই পৰা যাইছে
যে স্কুলৰ পৰা আহি পাইছে কিন্তু ফোন কৰিছে মোক আমাৰ মই কথা চা বুলি কিন্তু মই কৈছোঁ এই যাইছোঁ দে মই বেজি দিব আহিছোঁ সোনকালে ভাগ হৈছে কাৰণ এতিয়া যাইছোঁ বজাৰৰ পৰা আহি আৰু ভিডিঅ' কৰা নহ'ল ৰিচি স্কুলৰ পৰা আহিলে আহি ভাত চাত খুৱাই এতিয়া প্ৰায় তিনিটামান বাজিছে গতিকে আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব আৰু নতুনকৈ চাই আহিছোঁ যদি তেতিয়াহ'লে মোৰ চেনেল ছাবস্ক্ৰাইব কৰি কাষে তাৰকা বেলেগ আনটো প্ৰেছ কৰিব তেতিয়াহ'লে আজিলৈ আহিছোঁ ভিডিঅ'টো সেইকাৰণে চাৰ বহুত বহুত ধন্যবাদ বাই বাই।